আজি আমি ৰিভিউ কৰিম কাট অফ স্ব মেচিন। এইটো কাট অফ স্ব মেচিনটোৰ আনবক্সিঙৰ ভিডিঅ' মই ইউটিউবত দি থৈছোঁ, আই বটনত আপোনালোকে ভিডিঅ'টো পাই যাব, আপোনালোকে চাব পাৰে। এই কাট অফ স্ব মেচিনটো আপোনাৰ কোম্পানী হৈছে পাৱাৰ হাউচ, ইয়াৰ আপোনাৰ ৱাৰেণ্টি আছে 1 বছৰ, ঠিক আছে, ইয়াৰ ৱাৰেণ্টি আপোনাৰ 1 বছৰ আছে। তো ইয়াৰ আপোনাৰ মডেল নেম হৈছে PHCM 355, 220 ভল্ট, 50 হাৰ্টজ, 2200 ৱাট, 3800 RPM, 355 mm। তো এইখিনি হৈছে তাৰ স্পেচিফিকেশ্যন। আৰু এখন ব্লেড, এইখন মই 14 ইঞ্চি ইয়াত ব্লেড লগাই থৈছোঁ। ইয়াৰ লগতো এখন ব্লেড আহিছিল, সেই ব্লেডখনৰ কোৱালিটি একেবাৰে ফাল্টু। আপুনি যদি এই মেচিনটো কিনে তেতিয়াহ'লে সেই ব্লেডখন নলগাব, আপোনাৰ জব বেয়া হ'ব, বা জব বেয়া যদি নহয় মানে ব্লেডখন ইয়াত ঠিক নহয়, মেইন কথা সেইটো। বেলেগৰ কি আহে নাজানো, মোৰ ব্লেডখন চলাওঁতে এৰি এৰিও গৈছিল, আৰু ব্লেডখন বহুত বহুত সোনকালে নাইকিয়া হৈ গ'ল, বহুত সোনকালে নাইকিয়া হৈ গ'ল। যেতিয়া আপুনি আনবক্সিঙৰ ভিডিঅ'টো চাব তেতিয়া আপুনি সেই ব্লেডখন হয়তো দেখিব, ঠিক আছে। তো এই মেচিনটো পাৰফৰ্মেঞ্চৰ কথা আমি কওঁ, পাৰফৰ্মেঞ্চটো ইয়াৰ বেয়া নহয়, ভাল, ঠিক আছে। বেলেগ কোম্পানীৰ যোনবিলাক মেচিনৰ স্পেচিফিকেশ্যন প্ৰায় সেইবিলাকৰ সৈতে একে মিল আছে, আৰু পাৰফৰ্মেঞ্চো তেনেকুৱাই। কিন্তু ইয়াত এটা বহুত বেয়া বস্তু আছে, কি বেয়া বস্তু হৈছে এইটো, ঠিক আছে। ইয়াত আপোনাৰ স্কেলটো যে দেখিছে এংগুল মিলোৱা, তো এই স্কেলটো একুৰেট নহয়। এতিয়া ইয়াত যোনটো 45 ডিগ্ৰী আছে এইটো ট্ৰাই স্কোৱাৰৰ লগত নিমিলে, ট্ৰাই স্কোৱাৰৰ লগত যোনটো 45 ডিগ্ৰী আছে এইটোত নিমিলে, কিন্তু বেলেগৰ লগত মোৰ ট্ৰাই স্কোৱাৰৰ সৈতে মিলি যায়, মানে ইয়াত একুৰেটকৈ নাই, ঠিক আছে। আৰু এইডাল চিন মই পাছত দি লৈছোঁ এই হোলটোৰ পোনে পোনে মিলাবৰ কাৰণে, কিন্তু একুৰেটকৈ মেচিনটোৱে নেকাটে, একেবাৰে বেয়াকৈও নাকাটে, কিন্তু অলপ ইনএকুৰেট হয়, আপুনি আকৌ পিছত মিলাই ল'ব লাগিব। আৰু এই মেচিনটো আপোনাৰ 1 বছৰ ৱাৰেণ্টি আছে, কিন্তু এই মেচিনটোৰ প্ৰাইচ আপোনাৰ 5,000 টকা, দোকানত কিমান হয় নাজানো, মই বেলেগ অনলাইনৰ পৰা কিনিছিলোঁ, 5,000 ৰুপিজত মই এই মেচিনটো পাই গৈছোঁ। আৰু এই মেচিনটোৰ ডিচএডভান্টেজটো সেইটোৱেই। আৰু এইফালে যদি আপুনি মেচিনটো ভালকৈ চায়, ইয়াত আপোনাৰ বা বহুত টাইট হৈ আছে, এটা কভাৰ দিয়া আছে, এই কভাৰটো দি কভাৰটো আপুনি আঁতৰাই পেলাই ফ্লাই নাটটো ঢিলা কৰি কভাৰটো আঁতৰাই আপুনি ব্লেডখন খুলিব পাৰে। ঠিক আছে, আৰু আপুনি যদি এই মেচিনটো ল'ব বিচাৰে তেতিয়াহ'লে আপুনি industrybuying.com-ৰ পৰা ল'ব পাৰে, আৰু যদি আপুনি এটা অচিনাকি ৱেবছাইটৰ পৰা ল'ব নিবিচাৰে তেতিয়াহ'লে মই আপোনাৰ এমেজন বা ফ্লিপকাৰ্টৰ কিছুমান লিংক দিম ভাল ভাল মেচিনৰ, সেইবোৰ আপোনালোকে বাই কৰি ল'ব পাৰে। আজিৰ ভিডিঅ'টো ইমানেই, যদি আপুনি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক আপোনালোকে সোনকালে পাই থাকিবৰ কাৰণে ন'টিফিকেশ্যন বেলটো ক্লিক কৰি দিব।